আপোনালোকে চাই আছে কুক এণ্ড মুভ আৰু মই সৌভিক কলিকতাৰ পৰা আজি কিচেনত কুকিং সেগমেন্টত আমি এটা ৰেচিপি ট্ৰাই কৰিম সেইটো হ'ল আলু ভাজি আলু ভাজিত নতুন একো নাই কিন্তু আমি তাত এটা নতুন ইনগ্ৰেডিয়েন্ট এড কৰিম সেইটো হ'ল আফু গুটি ইংলিছত এইটো পপি সিড বুলি কোৱা হয় খুব কষ্টলি এটা ইনগ্ৰেডিয়েন্ট কিন্তু আমি অলপ পৰিমাণে ইউজ কৰিম সেই কাৰণে ইয়াৰ কষ্টিংটো বেছি নহব সো গাইস হাই থাকক আমি গৈ পেলাই ৰেডি কৰি আছো আফু গুটি আৰু আলু দি ভাজি এইটো ভাজিটো আমি ৰেকমেন্ড কৰিম লৰা ছোৱালীখিনি যি সকল স্কুলত যায় তেওঁলোকে ব্ৰেকফাষ্টত গৰম ভাত আৰু গৰম দালিৰ লগত এইটো আপোনালোকে সাৰ্ভ কৰিব পাৰে তেওঁলোকে কিন্তু খুব এনজয় কৰিব সো গাইস আমাৰ লগত থাকক সময় নষ্ট নকৰাকে বলত কিচেনত গৈ ৰেডি কৰোগে আলু আৰু আফু গুটি দি এটা ভাজি সো গাইস এই আলু আৰু আফু গুটি যেটো ফ্ৰাই কৰিম হেতুৰ কাৰণে তিনটা আলু এনেকে অলপ ডাঙৰকে চপ কৰি লৈছো আৰু লগতে এটা কেঁচা জলকীয়া আছে কেঁচা জলকীয়াটো আমি এড কৰি ইয়া তিনটা আলু দিয়া আছে আৰু লগত আমি যেটো আফু গুটি আছে হেতু আমি তিয়াই থৈছো অলপ পৰিমাণে বেছি নহয় অলপ স্লাইট পৰিমাণে এই ধৰক আপোনাৰ 8 গ্ৰাম মান হ'ব 10 গ্ৰাম ম্যাক্সিমাম হ'ব ইয়াত 4টা আলুৰ বাবে 10 গ্ৰাম সাফিসিয়েন্ট 10 গ্ৰামও লোৱা নাই আমি ইয়াত 8 গ্ৰাম 7 গ্ৰাম এনেকুৱা এটা কিবা হ'ব আৰু হেতু আমি ইয়াত তিয়াই থৈছো আৰু এই পানীখিনি আতৰাই হেতু আমি লাষ্টত এড কৰি দিম সো গাইস চাই থাকক আমি কেনেকে আলু ফ্ৰাই বনাই আছো আলু ফ্ৰাইটো আমি যেনেকে বনাই তেনেকে বনাম আৰু লাষ্টত গৈ এইটো যেটো আফু গুটি আছে হেতু আফু গুটি আমি পানীটো আতৰাই এইটো এড কৰি দিম অলপ 80% 90% মান আগত এইটো আমি ৰেডি কৰিম আলু ফ্ৰাইটো আৰু তাৰ পিছত 10% আমি এইটো এড কৰাৰ পিছত 10% আমি কুক কৰিম সো গাইস চাই থাকক সো फ्रेंड्स আমাৰ কেৰাহীটো গৰম হৈ গৈছে আৰু আমি ইয়াত এতিয়া দি দিছো ফৰচুন মাষ্টাৰ অয়েলটো আমি ইউজ কৰো ইয়াত অলপ কোৱান্টিটিত মাষ্টাৰ অয়েলটো আমি এড কৰি দিছো আৰু এটো গৰম হৈ গৈছে এটো অলপ লৰাই দি পেলাই আৰু তাৰ পিছত আমি কাটি থোৱা যেটো আমাৰ চপড পটেটো আছে সেই পটেটোখিনি আমি গুটেইখিনি এড কৰি দিম এতিয়া আৰু এতিয়া আমি এড কৰি দিছো আমাৰ যিখিনি গৰম তেল তাত আলুখিনি দি দিলো So friends এতিয়া আমি এড কৰি দিছো হালধিটো কালাৰৰ কাৰণে হালধিটো আমি এড কৰি দিছো এটো অলমোস্ট 40% কুক হৈ গৈছে আৰু লগত নিমখটো যেটো আছিল হেতু আমি সাফিসিয়েন্ট কোয়ান্টিটিত এড কৰি দিলো এতিয়ালৈকে এটো অলমোস্ট 30% মান হৈছে এতিয়াও আমি যেটো আফু গুটি আছে হেতু এড কৰা নাই হেতু আমি 80% অলমোস্ট 90% 95% হৈ যোৱা সময়ত আমি হেতু এড কৰি দিম আৰু এই আফু গুটি যেটো আছিল তিয়াই থোৱা হেতু আমি এনেকৈ এটা ছাকুনি দি পেলাই এই পানীটো আমি আতৰাই দিম এতিয়া সো फ्रेंड्स আমাৰ এটো 80% কুক হৈ গৈছে আৰু অলপ দেৰি পিছত আমি আমাৰ তিয়াই থোৱা যিখিনি আফু গুটি আছিল হেতু আমি এড কৰি দিম এখিনি আমি পানীৰ পৰা আতৰাই লৈছো আৰু এইটো কিন্তু যেটো আছে হেতু আমি পেস্ট কৰা নাই ডাইৰেক্ট আমি বজাৰৰ পৰা আনি অলপ ধুই তাৰ পিছত আমি এড কৰি দিম জেনাৰেলি কি হয় এটো এটা পেস্ট বনোৱা হয় কিন্তু আমি ইয়াত পেস্ট বনোৱা নাই এটো অলপ ফ্ৰাই হ'ব 20% মান ফ্ৰাই হ'ব কিয়নো এটো 80% ফ্ৰাই হৈ গৈছে আৰু তাৰ লগত এটো আমি এতিয়া এড কৰি দিম ইয়াত
জাস্ট এইটো এড কৰি দিব আপোনালোকে আৰু তাৰপিছত এইটো লৰাই দিব এনেকৈ এতিয়া কুক হোৱা যিটো বাকী আছিলে সেইটো এইটো ফ্ৰাই হৈ যাব গোটেইটো একেলগে ফ্ৰাই হৈ যাব আলুটো ফ্ৰাই হ'ব আৰু লগত যিটো পপি চিড আছিলে সেইটো অলপ ফ্ৰাই হৈ যাব আৰু এনেকুৱা এটা সিচুৱেশ্যনত আমি ইয়াত যিটো আমাৰ কেঁচা জলকীয়া আছিলে সেই কেঁচা জলকীয়াটো আমি এড কৰি দিলোঁ আৰু আলুটো অলপ ডাঙৰকৈ দিয়া আছিলে কিন্তু তথাপিও এইটো সিজি গৈছে টোটেল প্ৰচিডিউৰটোত আপোনালোকে গেছৰ যিটো ফ্লেম আছে সেইটো আপোনালোকে অলপ কমাই দিব পাৰে কিয়নো এইটো পুৰি যাব পাৰে আৰু গুটিটো এড কৰাৰ পিছত এইটো মাজে সময় এইটো লৰাই দিব লাগিব অলমোষ্ট ৰেডি হৈ গৈছে সো ফ্ৰেন্ডছ এইটো আল্টিমেটলি ৰেডি হৈ গৈছে এতিয়া আমি নমাই ল'ম ইয়াত সো ফ্ৰেন্ডছ আপোনালোকে দেখিছে এইটো ৰেডি হৈ গৈছে আৰু আলুটো কুক হোৱাৰ পিছত 80% 85-90% কুক হোৱাৰ পিছত আপোনালোকে আফু গুটিটো এড কৰি দিব আৰু আফু গুটিটো আৰু আলুটো লাষ্টত যিটো 10-15% হ'বলগীয়া আছিলে সেইখিনি ফ্ৰাই হৈ যোৱাৰ পিছত এইখিনি নমাই দিব বেছি সময়লৈকে এই আফু গুটিটো ফ্ৰাই কৰি নাথাকিব তেতিয়াহ'লে পুৰি যাব এইটো 10% টোটাল ফ্ৰাইঙৰ যিটো টাইম আছে সেইটো টাইম বাকী থকা অৱস্থাত আফু গুটিটো এড কৰি দিব আৰু তাৰপিছত 10%টো অলপ ফ্ৰাই কৰি ল'ব সো গাইজ আমাৰ এতিয়া আলু ফ্ৰাইটো ৰেডি হৈ গৈছে এতিয়া আমি এইটো নমাই ল'ম সো গাইজ আপোনালোকে দেখিবলৈ পাইছে ইয়াত আমি আলু ফ্ৰাইটো ৰেডি কৰি লৈছোঁ আফু গুটিৰ লগত আলুটো ফ্ৰাই কৰা 80-95% হোৱাৰ পিছতহে আফু গুটিটো এড কৰিব আৰু আফু গুটিটো এড কৰাৰ পিছত 10-15% টাইম যেটো বাকি থাকিব ফ্ৰাইঙৰ সেইটো সময় আফু গুটিটো লগত লৈ ফ্ৰাই কৰিব কিয়নো আফু গুটিটো বেছি টাইম ফ্ৰাই কৰি থাকিলে সেইটো পুৰি যাবৰ এটা চান্স আছে সো গাইজ এইটো গৰম আলু ফ্ৰাই ৰেডি হৈ গৈছে আফু গুটিৰ লগত পপি চিডৰ লগত এইটো গৰম ভাত আৰু গৰম দালিৰ লগত আপোনালোকে সাৰ্ভ কৰিব আৰু এটা নতুন ধৰণৰ আলু ফ্ৰাই আলু আমি বহুতবাৰ খাইছো আলু ফ্ৰাইটো সৰুৰে পৰা খাই আছো কিন্তু এটা নতুন ধৰণৰ এটা আলু ফ্ৰাই লগত পপি চিড দিয়া আছে এটো কিন্তু খুব টেস্টি এটা ডিফারেন্ট ভ্যারাইটি অফ আলু ফ্ৰাই যেটো ভিডিও আছে সেইটো ভিডিও লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব অবভিয়াসলি কোৰ পৰা কমেন্ট কৰি আছে সেইখিনি জনাব আৰু লগত আমাৰ এনেকুৱা সৰু সৰু একেবাৰে যিবিলাক বেসিক ভ্যারাইটি অফ প্ৰিপাৰেচন অফ ফুড আছে সেইখিনি আমি ইয়াত এই ভিডিওবিলাকৰ যোগেদি আমি দেখুৱাবলৈ চেষ্টা কৰিম একেবাৰে সহজ পদ্ধতিত ৰেডি হোৱা প্ৰিপেয়াৰ কৰা ব্যঞ্জনবিলাক এইবিলাক আপোনালোকৰ ভাল লাগিলে আপোনালোকে কাইন্ডলি আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ লগত থাকিব আমাক সাপোৰ্ট কৰিব একেবাৰে বেসিক ভ্যাৰাইটি অফ প্ৰিপেয়াৰিং ফুড আমি কিন্তু আমাৰ এই ভিডিওবিলাকত দেখুৱাই থাকিম একেবাৰে সৰু সৰু প্ৰিপাৰেচন এইবিলাক একো কমপ্লিকেশন নাই একো ইনগ্ৰেডিয়েন্ট যিখিনি ইজিলি अवेलेबल আছে পকেট ফ্ৰেন্ডলি আছে সেইখিনি আমি দেখুৱাবলৈ যত্ন কৰি আছো আমাৰ ভিডিওবিলাকত সো গাইজ আমাৰ লগত থাকিব আৰু চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব সো থ্যাংক ইউ ফৰ ওয়াচিং